सब मान के जोहार, मोर चैनल के सब्सक्राइब कर देबा, साथ ही वीडियो में लाइक करबा और घंटी के भी बजाय देबा ताकि आने वाला वीडियो भी देखे पड़बा। और जितना भी हमारा दिवसीय मीटिंग हुई वो मीटिंग में सब बराबर मान के भाग ले लेने में अनुरोध कर रहा था। जोहार। বেলেগ মানুহে কিন্তু আমাৰ আদিবাসীৰ মাটিবিলাক ঠগ বাজ কৰি লুটপাট কৰি কিন্তু এতিয়াও লৈ আছে, হয় না নহয়? কৰি আছে। আনকি পুলিচ প্ৰশাসনো বাগানত যিমান কেছ হয় পুলিচ প্ৰশাসনো চাইড কাটি পেলাই পইচা খাউৰিয়া কাম কৰে। পুলিচবিলাক পুলিচবিলাক হুঁচিয়াৰ। আজি চৰাইদেউৰ ডিষ্ট্ৰিক্টৰ এছ পি এমান লেতেৰা কাম কৰিছে। আজি তাৰ ছিনিয়ৰ মেনেজাৰে আমাৰ আদিবাসী ছোৱালীক পইচাত লোভ দেখাই পেলাই ঠকাই পেলাই সেক্সুৱেল হাৰাছমেণ্ট কৰি আছে। সেইটোতো আমি দেখাই পাইছোঁ, ধৰি পাইছোঁ। কিমান বাগানত আমাৰ দুখীয়াৰ ফাইদা উঠাই আছে, আমাৰ ছোৱালীবিলাক ভয় কৰে, একো ক'ব নাজানে। সেই ফাইদা উঠাই পেলাই আমাৰ মহিলাবিলাকক দিল্লীত লৈ পেলাই সেক্সুৱেল হাৰাছমেণ্ট কৰি আছে, বেংগলত ৰৈ পেলাই কিবা কৰি আছে, বাগানত এনেকুৱা কৰি আছে। ইউটাকে কা কম্প্ৰমাইজ কৰিব পলা, কম্প্ৰমাইজ কৰবা। সেই মেনেজাৰক ফাঁচি দিয়াৰ কাৰণে আমি ব্যৱস্থা কৰিম, কাকাল হয় নাই? আৰু যিবিলাক পুলিচ এই কেছত জড়িত আছে এই পুলিচবিলাককো আমি বাধ্য হৈ যাম পানিশমেণ্ট দিবৰ কাৰণে, কাক আলহী নাই? পুলিচ তুলিচ হ'লেও নামানো ভাই, আপোনালোকে বেআইন কৰিলে তোৰ উচিগিৰি এছ পি গিৰি আমি নামানো, কাক হাল? আইন আইন, আপুনি এছ পিৰ ড্ৰেছ পিন্ধি পেলাই লেবেল মাৰিলে নহ'ব, আইন সকলৰ কাৰণে সমান। যদি আমাৰ জাতিৰ ছোৱালীৰ এনেকুৱা অপমান কৰিছে, এই চৰাইদেউৰ এছ পিক আমি নামানো, আমি গৈ আছোঁ আপাৰ আছাম, সাৱধান এছ পি, আপোনাৰো ড্ৰেছ খোলা হ'ব। কিয়নো আমাক ন্যায় লাগে, অন্যায় কিয় কৰব আপোনালোকে? আপোনালোকৰ ঘৰৰ মা দেউতা ছোৱালী হে মাত্ৰ সম্পত্তি নেকি? আমাৰ আদিবাসী ছোৱালীৰ মা দেউতাকে সম্পত্তি নহয়? আমাৰ মা দেউতাবিলাকে সন্মানৰ যোগ্য নহয়? আপোনালোকৰ ঘৰৰ ছোৱালীবিলাকেহে সন্মানৰ যোগ্য নেকি? আমাৰ আদিবাসী ছোৱালীবিলাক কি গৰু ছাগলী নেকি? সেইটো মানিম নেকি? মানব বোলা তো চেকাৰ চিবাৰ আছামে আদিবাসী যায় কি যোন পুলিচ এছ পি হওক ঠাইৰ কোন পিটবাৰ থানা মেটুক পাব, কাকা চালি কি নাই? আইন সকলৰ কাৰণে সমান হ'ব লাগিব, তেতিয়াহে ভাৰতৰ সংবিধানটো সমান বুলি ভাবিম। নহ'লে ভাৰতৰ সংবিধানক আমাক দুৰ্বক নিচিনা দেখাই পেলাই আপোনালোকে যদি ছেলফিছনেছ কৰে, অসমৰ যিকোনো মানুহ হওক, আৰ্মি হওক, পুলিচ হওক, এছ পি হওক, ডি চি হওক, আমি নামানো দিয়া মানবই না? আমাৰো ডি চি সিটোৰ কাৰণে হুঁচিয়াৰ। অসমত ইমান ডি চি আছে, আপোনালোকেতো ইমান চৰচৰ ফুৰৰ গেৰেট চাকৰি আমাৰ আদিবাসীক নিদিয়ে। আজি শোণিতপুৰত কাৰ পপুলেশ্যন বেছি, কে কাৰ আহে? কিন্তু আমাৰ আদিবাসী কেইটা চাকৰি দিছে কওক না ডি চি ভাই? আপোনালোকেতো চাব দিছে ডিষ্ট্ৰিক্টক, ডি চি ছ'চিয়েল ছাৰ্ভিচ হয়, ছাৰ্ভিচ টু দ্য পিপল, কি ছাৰ্ভিচ দি আছে তেতিয়াহ'লে? আমাৰ আদিবাসী কিয় তেতিয়াহ'লে আপোনালোকে অন্যায় কৰি আছে? আমাৰ আদিবাসীবিলাকৰ আপোনালোকক কি বেয়া কাম কৰিলে যে আমাৰ আদিবাসীবিলাকক আপোনালোকে চাকৰি নিদিয়ে? এটা চৌকিদাৰ কৰিবৰ কাৰণে কি বি এ পাছ কৰিব লাগে নেকি? গেট বন্ধ কৰাৰ কাৰণে কি বি এ পাছ কৰিব লাগে নেকি? আমাৰ আদিবাসী কিয় চাকৰি নিদিয়ে? আজি আপোনালোকক ক'ব লাগিব নেকি আমি দুখীয়া হয় বুলি? আপোনালোকে নিজেই জানে, আপোনালোকে গাঁৱত যাওক, বাগানত যাওক, কিমান বেয়া অৱস্থাত আছে। আজি বাগানৰ এটা ৰাস্তা ভাল নাই, বাগানত খোৱা পানী এটা ভাল নাই, বাগানত এটা হস্পিটেলত এটা ভাল ডক্টৰ নাই, যাৰ ফলত আমাৰ মানুহক আপোনালোকে ট্ৰিটমেণ্টৰ নামত আমাৰ আদিবাসীক মাৰি দিছে। আপোনালোকে বেছি দিন হোৱাই নাই, হয় না নহয়? বেছি দিন নাই হোৱাহে আমাৰ আদিবাসীকে মাহিলা আমাৰ বেছি দি হোৱাই কোন মূৰ হোৱাই ৰকম ব্যৱস্থা কৰি হেন এক্সিডেণ্ট হৈ যায়। আৰু সবচে বুঢ়া ডাক্তাৰকে ৰাখাবা, যোন ডাক্তাৰকে একদম ডেড ফেল হৈ যায়, যোন ডাক্তাৰ ডাক্তাৰেই নাই লাগে, ওকে যদি বাগান মেৰা খাবাই ভাল ভাল হয় বোলা তো ভাল হয়। তো এটা চৰকাৰ অন্যায় কৰা থেনো নাই? কৰা থেনো নাই? চৰকাৰ তেতিয়াহ'লে কণা হয় কানা লাগে, চিকাৰছে দিগ নাই পাতে, চিকাৰছে এখান আছে জাগা, আমাৰ ষ্টুডেণ্ট মান জাগা, খালি পঢ়ালে নাই হয়, তই বি এ পাছ এম এ পাছ কাৰ না, ওহে গাছ গুড়ি মে মৰবা, ওহে চা গাছ কাৰ গাছ গুড়ি মে কোনে নহয়, ও এটা হোৱাতে বি পাছ কাৰ কোনো আৱা থাই কা কৰা থাই নকৰিয়ে নাখে, তোৰ নানা ৰাইখে নকৰিটা লম্বা লম্বা লাইন কাৰ কোন পাই যাবে। আসাম সরকার কে রিসার্চ সিস্টেম বানাই দে হ্যাঁ, চাকরি লাগলে ইন্টারভিউ তো মারকে লাগে ওকে, বাট চাকরির নামতো পয়সা লেনদেন চলে, 5 লাখের উপর, 5 লাখের উপরে যে পয়সা দেখ পারলে ওহে নুকরি পায়। আপনি 5 লাখ দেখ পারবো? পারবো? আমার মানুষ তো 5 লাখ পালে তো রাজাই পেন যাবা, পানবেন না? এক গিলাস দারু খালে রাস্তায় কে দখল করেন, আর 5 লাখ পালে কায় ছানকে যে গুতিয়া খিয়া পায়, কায়টাই যে মুরগি ছাগরি খাবা হিসাব নাকে, গুতিকে সরকারক আমি হুকিয়া দিবা খুঁজিছো। আগর আদিবাসী বিলাক ইতিয়াও আগর নিচিনা নহয়, এখানকার আদিবাসী মান আমি চেঞ্জ হয়ে খোঁজা থেকে নাই বলা,
বাদলা খোঁজা থেকে নাই বলা উন্নতিকে খোঁজা থেকে নাই বলা আমি গোর্দাক সম্মান কাই রে কাই রে নাই জন দিন অপমান কাপ মাথা আছে গোর্দাক ছাজুড়াবো চালিনো নাই চালিনো নাই আয় যদি সরকার যদি এতনাই আমার আদিবাসীকে প্যার করদাক আদিবাসী লাই যদি এতনাই ফান্ড বানা হ্যাঁ এতনাই যদি স্কিম দে এতনাই টাকা দে আজ আমার আদিবাসীকার অবস্থা কাহে এতনা বিয়া হয় বলা কাহে এতনা অবস্থা বিয়া হয় না নয় আদিবাসী স্কুল আদিবাসী এরিয়া মে একটা ভাল স্কুল নাই দে আর হামায় আদিবাসী বিলাক আনপড় সালা ফকর দাস বিলাক কি দিছে রে আমার কারণে আপনালোকে কিবা দিছে নাকি বাগানত যেটা এলপি স্কুল দিছে তার অবস্থা নাই তাতকে তো আমার গোহালি গর্বে বহুত ভাল আছে হয় না নয় হয় না নয় বাগানৰ এল পি স্কুল যদি ইমানে ভাল হয় মেনেজাৰৰ ল'ৰা ষ্টাফৰ ল'ৰা কিয় নপঢ়ে তাত কিয় নপঢ়ে আমাৰ বেঙৰা বেঙৰী আদিবাসীক তাত পঢ়াই পেলাই আপোনালোকে যেনেকৈ বাগানত কলম কাটি আছে নহয় আমাৰ ইয়াং জেনেৰেশ্যন আমাৰ আদিবাসী সৰু সৰু ল'ৰা ছোৱালীবিলাকক আপোনালোকে কলম কাটি আছে আপোনালোকে মাৰ্ডাৰাৰ হয়নে নহয় ইমান মাৰ্ডাৰাৰ লগাইনে নাই লাগে ইমান আমাৰ আদিবাসী জাতিকে ডে বাই ডে মাৰ্ডাৰ কৰা থাকে চিকাৰে জাগাৰে পিয়াৰে ভাই ভাই ইমান জাগা ইউথ মান আগে কে আয়ো আবার যে কারলাই কারলাই উমানকে ভুল ধারক নাখে এখানকার কমসে কম ইউথ মান জাগা যেমন পড়াতে শিখাতি যেমন কাম করাতি আমি কি দোসরাকে নিচে রাখ নাই লাগি কেতনা দিন দোসরাকে নিচে রাহবই আর রাহবা নকা বলা এখানকার ইউথ মান রাহবা কে কার ইচ্ছা ইচ্ছা হয় দোসরাকে ঘরে হাজরা কার কে কার ইচ্ছা হাত উঠাওয়া তো দেখে খোঁজ কে কার ইচ্ছা হয় দোসরাকে ঘরে ধাঙ্গার খাটে হাত উঠাওয়া কে করোনাকে জোরদার তারিয়ে আমি কালে থানার খাটবই না দোসরাকের ঘরে কালে দোসরাকের ঘরে আমি কাম করবই আমি তো ইয়াকে রাজা গাহেকলে ভুল নাকে কারণ আমার শ মাটি বাড়ি আমার রাহে 200-300টা গুরু ছাগরি রাহে মাটি বাড়ি গাছ গোছরে আমার এতনা রাহে উকার পেছে আমিকে যদি ভিক মাঙ্গা রকম হাজরা করবা তাহলে মানবই বলা মানবা আসামকের 855টা বাগানকের মালিক লাগি আমি উকার পেছে যদি ম্যানেজার কাহে তুমি এই করো ও করো রুমকু খালি করো তাহলে মানবা हमने आशा हुई कौन कहा थी वो मैनेजर के जोड़ा थापड़ देबा और लोका में ठुकाई देबा हुई नहीं बोला हुई ना नहीं आपका बाप का जमीन में हम लोग नहीं बैठा है बाबा मेरा नाना नानी ने इधर काम किया इधर हमको जन्म दिया इधर का हवा पानी खाया है और ये जमीन को हम लोग बचा के रखा है इसलिए बगान मेरा है बोले पर्व की नहीं बोला बोले पर्व की नहीं एक गिलास हम कर बगान हमारे लागे की नहीं बोला আমার দাবি মান বলাগে মান বলাগে মান বলাগে আমার দাবি মান বলাগো মান বলাগো মান বলাগো আমার দাবি দি ভয় লাগে দি ভয় লাগে দি ভয় লাগে আমার দাবি দি ভয় লাগে দি ভয় লাগে দি ভয় লাগে উই ওয়ান্ট ইট অল ইন চিড়ালেন চিড়ালেন উই ওয়ান্ট ইট অল ইন চিড়ালেন চিড়ালেন